কাছুৰ নেতৃত্বই কিয় মানি লোৱা নাছিল? তাৰ কাৰণ এইটো আছিল যে তেওঁলোকৰ সেইটো সময়ত ইলেকশ্যন খেলা বয়স হোৱা নাছিল। 85 চনত একেটা কাট অফ ইয়াৰতকৈ বেয়া কাট অফ ইয়াৰ লৈ পেলাই তেওঁলোকে একত চহী কৰিলে, কাৰণ সেইদিনা তেওঁলোকৰ ইলেকশ্যন খেলাৰ বয়স হৈছিল। অমিত শ্বাহ ডাঙৰীয়াই কৈছিলে যে 70 লাখ বিদেশী খেদাত আমি অসমৰ ৰাইজক সহায় কৰিম। সেই প্ৰস্তাৱ কিয় প্ৰত্যাখ্যান কৰা হ'ল? যদি এটা ৰাজনৈতিক দল গঠনৰ কুচকাৱাজৰ কাৰণে সেই প্ৰস্তাৱ প্ৰত্যাখ্যান কৰা হৈছিল, মই নিশ্চিতভাৱে ভাবোঁ যে এতিয়া 85 নহয়, এতিয়া 2021 অসমৰ ৰাইজ বহুত মেচিয়ৰ্ড হ'ল আৰু মেচিয়ৰিটি লৈ অসমৰ ৰাইজে এই গোটেই কথাবিলাক বিচাৰ আৰু বিশ্লেষণ কৰিব। এতিয়া তেওঁলোকৰ ৰাইজৰ ডেফিনেশ্যনটো বাগবৰ আৰু জনিয়াত গৈ তেওঁলোকে মিটিং কৰি আহিলে নে নাই, জলেশ্বৰত গৈ মিটিং কৰি আহিলে নে নাই, ৰূপহী ধিঙত গৈ মিটিং কৰি আহিলে নাই, এইটো তেওঁলোকে গম পাব। তেওঁলোকৰতো এখনো গণ জাগৰণ মই বাগবৰত দেখা নাই, জনিয়াত দেখা নাই, গৌৰীপুৰত দেখা নাই, মানকাছাৰত দেখা নাই, চেঙাত দেখা নাই, ধিঙত দেখা নাই, ৰূপহীত দেখা নাই। য'তে অসমীয়া জাতিটো খণ্ড বিখণ্ড কৰিব পাৰি তাতেইতো গণ জাগৰণবিলাক চলি আছে। গৰ্জনবিলাক বাগবৰত যোনদিনাখন গৰ্জন হ'ব আৰু সিদিনাখন যেতিয়া হাজাৰ হাজাৰ খিলঞ্জীয়া মানুহ বাগবৰত ওলাই গৰ্জনত সহায় কৰিব, সিদিনাখন মই ক'ম যে হয় অসমৰ ৰাজনীতি পৰিৱৰ্তন হৈছে। ধৰ্মীয় নিৰ্যাতনৰ কি প্ৰমাণ বিচাৰে? পিছফালে মাৰ খোৱাৰ এটা ফটোগ্ৰাফ এটাতো থাকিব নোৱাৰে নহয়, এইটো পৰিৱেশৰ লগতে হ'ব, কিন্তু বাকী 3টা প্ৰমাণ বিচাৰিব। আৰু দুটা কথা আছে, এটাটো অসম চুক্তি সম্পৰ্কত তেওঁলোকে কৈছে সেইটো সময়ত বেষ্ট আছিল সেইটো চুক্তি। কোনটো? সেইটো কোনে সিদ্ধান্ত ল'ব? সেইটো কেনেকে তেওঁলোকেতো বেচ অফ ইয়াৰ 66 লিখা আছে, তেওঁলোকে মানুহক 71 বুলি কয়। গতিকে গোটেই কথাবিলাকৰ যিটো আপোনালোকে একৰ্ডখন পঢ়িব, বাই নেচাৰেলাইজেশ্যন 66, বাই ৰেজিষ্ট্ৰেশ্যন 71। তেওঁলোকে NRCত কিয় বাই নেচাৰেলাইজেশ্যন 71 কৰি দিলে? এই 7 বছৰৰ বিদেশীৰ বোজাটো যে আমি ললোঁ উইদাউট ৰেজিষ্ট্ৰেশ্যন, 10 বছৰৰ কাৰণে নাম ভোটাৰ তালিকাৰ পৰা বাহিৰ নোযোৱাকৈ, ছাত্ৰ সন্থাৰ নেতৃত্বই কৈছে হিমন্ত বিশ্ব শৰ্মাই 5-6টো নপঢ়ে। আৰে মই 5-1-2-3-4-5 নপঢ়াকৈ 6টো পঢ়িম নেকি? যদি তেওঁলোকে কৈছিলে 5-1-ৰ পৰা 5-5টো আছাম একৰ্ডৰ নহয় বুলি কৈ দিয়ক, ইমান দিনটো মই ভুল ব্যাখ্যা কৰিব পাৰোঁ নেকি? এনেই মই ডক্টৰেট পালোঁ নেকি? এনেই মই ল পাছ কৰিলোঁ নেকি? এইটো ভুল ব্যাখ্যা কৰিম নেকি যে ইংৰাজী শব্দকেইটা পঢ়িব নোৱাৰোঁ? এইকেইটা আজিতো ইমান দিন আপোনালোকে কৈ আছিল যে 5 নম্বৰ নকৰাকৈ 6 নম্বৰ কিয় কৰে? এতিয়া যেতিয়া 5 নম্বৰ লগাই দিলোঁ, এতিয়া 5-ৰ 5টো নালাগে হৈ গ'ল আপোনালোকক? ইমান দিনটো মোক প্ৰশ্ন সুধিলে আহক না, ইংৰাজীটো একেলগে 3জন ভাৰতৰ বিশ্ববিখ্যাত আইনজ্ঞৰ আগত 2জনে ইংৰাজীটো পঢ়ো। অসমৰ স্বাৰ্থৰ খাতিৰত 6 বছৰ বিদেশী যোৱাৰ স্বাৰ্থৰ খাতিৰত 2-3জন নিৰপেক্ষ মানুহৰ আগততো 2জনে একেটা ইংৰাজী পঢ়িব পাৰোঁ? 5.1টো নপঢ়িম, 5.2টো নপঢ়িম, 5.3টো নপঢ়িম, 5.4টো নপঢ়িম? ইমান দিন দেখোন সদায় আপোনালোকে টক শ্ব'বিলাকত কৈ থাকে যে 5টো নকৰাকৈ 6 কেনেকৈ হ'ব? অ' এতিয়া লগাই দিয়াৰ লগে লগে 5টোৰ কথা পাহৰি যাব কোৱা আৰম্ভ হ'ল। ইমান দিনটো টক শ্ব'ত আপোনালোকে কৈ থকা নাছিল জানো 5টো নোহোৱাকৈ 6 কেনেকৈ হ'ব? এতিয়াতো আচুৱে ক'লে 5ও নপঢ়িব, অকল 5.6 পঢ়ক। গতিকে মই কওঁ যে তেওঁলোকৰ ইংৰাজী আৰু মোৰ ইংৰাজী কোনটো শুদ্ধ, অসমৰ জনসাধাৰণৰ আগত ফাটাফাটি হৈ যাওক না, চাপ চাপ হৈ যাওক না। তাত কি 5.1ত যিটো লিখা আছে যে বেষ্ট ডাটা, বেষ্ট ডেট এণ্ড ইয়াৰ উইল বি 1966, সেইটো কি মই মোৰ পৰা পঢ়ি আছো নেকি? এতিয়া আপোনালোকে আজিকালি 5ৰ কথা নোকোৱা হৈ গ'ল মোৰ বিধানসভাৰ স্পীচৰ পিছত। ইমান দিনটো 5ৰ কথাই কৈ আছিল, য'তে লগ পাওঁ তাতে আপোনালোকে কৈ থাকে 5 নোহোৱাকৈ 6 কেনেকৈ হ'ব? এতিয়া 5টো পাহৰি গ'ল আপোনালোকে, 5ৰ কথা কেইদিনমান আমি পাতি লওঁ? আজিতো 2 বছৰ আপোনালোকে যিমান টক শ্ব'ত খালি 5-5 কৈ থাকে, এতিয়া 5ত কৈ দিয়াৰ লগে লগে আপোনালোক 6ত আহি গ'ল। কোনে? মই ক্ষমা খুজিম আৰু কাৰ কাৰণে? কাৰ কাৰণে? মই ইংৰাজীটো ভাল কৰি পঢ়াৰ কাৰণে মই ক্ষমা খুজিম। অসমৰ পৰা বিদেশী নাগৰিক বাদ যাব লাগে বুলি কোৱাৰ কাৰণে মই ক্ষমা খুজিম। 10 বছৰ পঞ্জীয়ন নকৰাকৈ NRCত নাম সুমুৱাই দিয়াৰ কাৰণে মই ক্ষমা খুজিম। আৰু 855জন শ্বহীদক মৃত্যুৰ পিছত 51ৰ পৰা 71 কৰাজনে ক্ষমা নুখুজিব?
আর 67টুক 71 বলে পড়া জনে ক্ষমা নুখুঁজব ও অসমখনত এনেকে চলি থাকিব আপনার স্পিচৰ পিছত কিন্তু প্রফুল্ল মহন্ত মন্তব্য নিদিয়া আরে কোনে মন্তব্য দিব ভাই হাউসত কইছিল তাতো ইমান আইন জানা মানুহ আছে মই আজিও কইছো যে 5.1 ৰ পৰা 5.2 5.3 5.4 সবে পঢ়িলক তাত লিখা আছে 66 সন বেস ইয়ার 66 ইয়ার প্রায় 71 মানুহে রেজিস্ট্রেশন করিব লাগিব রেজিস্ট্রেশন করার পিছত 10 বছর কারণে তেওঁলোকৰ নাম কাটা যাব তার পিছতহে তেওঁলোকে ভোটার তালিকাত পুনৰ সোমাব পাৰিব শব্দটো আছে রেস্টোর 66 আছে রেগুলারাইজ রেগুলারাইজ আর রেস্টোরের মাজতো আকাশ আর পাতাল পার্থক্য আছে এতিয়া 71 টো আহিব কেতিয়া পঞ্জীয়নের পিছত কিন্তু এনআরসিটো 71 টো ডাইরেক্ট বুলি কৈ দিলে আর তেওঁলোকে এটা কথা কৈছে এবিলাক হৈছে সৰু সৰু আইনৰ কথা ইয়াত মোক ক্ষমা খুঁজিব দিয়াৰ কোৱাৰ আগতে তেওঁলোকক কৈছো যে খৰগেশ্বৰ তালুকদাৰৰ ঘৰৰ সন্মুখত আমি গৈ দুইজনে ডিবেট কৰি লওঁ এই কথাটো শহীদৰ ফটোটো সন্মুখত ৰাখি মই অসত্য কৈছো নে তেওঁলোকে অসত্য কৈছে খৰগেশ্বৰ তালুকদাৰৰ ফটোখনত হাত থৈ সমুজ্জ্বল ভট্টাচাৰ্যক খুদিব দিয়ক যে 71 চনলৈকে 66ৰ পৰা 71লৈ অহা মানুহখিনিয়ে বাধাহীনভাৱে নাগৰিকত্ব পাবনে 10 বছৰ ভোটাৰ তালিকাৰ পৰা নাম কাটা যোৱাৰ পিছত পাব তেওঁ খৰগেশ্বৰ তালুকদাৰৰ ফটোখন লৈ শপত খাই কব দিয়ক খৰগেশ্বৰ তালুকদাৰৰ ফটোখনত হাত থৈ তেওঁলোকে কক যে 66ৰ পৰা 71ৰ মানুহখিনিয়ে অসম চুক্তিমতে বাধাহীন নাগৰিকত্ব পাব নে ইলেক্টৰেল ৰেজিষ্ট্ৰেচন ফৰেনাৰ ৰেজিষ্ট্ৰেচন অফিচত ৰেজিষ্ট্ৰেচন কৰাৰ পিছত 10 বছৰৰ পৰা ভোটাৰ তালিকাত নাম কাটা যোৱাৰ পিছত তেওঁলোকে ৰেজিষ্ট্ৰেচন নাগৰিকত্ব পাব আৰু এই 10 বছৰ ৰেজিষ্ট্ৰেচন কৰা মানুহৰ সংখ্যা মাত্ৰ 16,000 তাৰমানে 66ৰ পৰা 71ৰ ভিতৰত 16,000ক বাদ দি কোনেও নাগৰিকত্ব লিখা আছে যে এবাৰ যদি খেদা যায় সেই মানুহে দুবাৰ নাগৰিকত্ব ল'ব নোৱাৰে 71 হওক চাই 67 হওক এতিয়া যিমান যে ৱাৰ পাকিস্তানত ইয়াত মাটি বিক্ৰী কৰি গুচি যোৱা মানুহবিলাক যে পুনৰ ঘূৰি আহিলে অবিভক্ত পাকিস্তানত যোৱা কেইবাটাও ৰহাত এটা বস্তি আছে এনেকুৱা বস্তি আছে সেই মানুহবিলাকে নিজৰ নাম কেনেকৈ সোমোৱালে এনআৰচিত ওৱান্স এক্সপেল দে কেনট ৰিটাৰ্ণ এইটো আছাম একৰ্ডৰ 5 নম্বৰতে লিখা আছে এতিয়া গোটেই 5 ইমান দিন কৈ আছিল 5 নোহোৱাকৈ 6 কেনেকৈ হ'ব এতিয়াতো 5 শব্দৰ ওপৰত আলোচনাই বন্ধ হৈ গ'ল এতিয়া তেওঁলোকে কৈছে এই আইনৰ সুযোগ লৈ ৰহমান এইবিলাকৰ ঘোষ তেওঁলোকে ৰুলখন চোৱাৰ পিছত তেওঁলোকৰ ধাৰণা আঁতৰিব কাৰণ তেওঁলোকে ভাবি আছে যে একো ৰুলছ চুলছ নহয় ৰুলছখন হোৱাৰ পিছত আপোনালোকৰ সকলোৰে ধাৰণা আঁতৰিব 5 লাখতকৈ কম মানুহ হ'ব 1 কোটি বুলি কোৱা সকলোৱে অসমৰ ৰাইজৰ ওচৰত ক্ষমা খুজিব লাগিব একদম গেৰেণ্টিড থাকক উইদিন 3 to 6 মান্থ সকল অসম চুক্তিৰ আপুনি ব্যাখ্যা আগবঢ়াৰ পিছত কালি চিপাজাৰ লুইন জ্যোতিয়ে আপোনাৰ কথা অসমীয়া মানুহ শুনিবলৈ মানা কৈছে আৰু যুক্তিয়ে কৈছে আপুনি এনেও এসময়ত আছো কৰিলে তাৰপিছত আলফা কৰিলে চালফা কৰিলে ব্যক্তিগত আপোনালোকে যদি ভাবে যে অসমত সত্য কথা ক'লে ব্যক্তিগত আক্ৰমণ কৰিব লাগে তেতিয়াহ'লে 21ত গম পাব কাৰ কথা কোনে শুনে যদি ভাবে যে ব্যক্তিগত আক্রমণ কৰিব লাগে তেতিয়ালে তেওঁলোকক সুধিব মই যি কৰিছো আছুত থাকোতে মোৰ হাততো প্ৰমাণ আছে মই যাক সুধি কৰিব লাগে তাকে কৰিছো গতিকে এইবিলাক কথা মোক ভয় খুৱাব নালাগে আৰু মই মোক ভয় খোৱা বহুত চেষ্টা হৈ গ'ল আজিলৈকে মইতো ভয়টো নাখালো নে ভয় খালো ছিনিয়ৰ গগৈকে ভয় নাখালো মিডিল গগৈক ভয় নাখালো এতিয়া জুনিয়ৰ গগৈক ভয় খাম নেকি ছিনিয়ৰ গগৈৰ লগত যুঁজিলো মিডিল গগৈৰ লগত যুঁজিলো এতিয়া কি জুনিয়ৰ গগৈ ভয় খাম নেকি এইবিলাক চেষ্টা মোৰ লগত কৰিব নালাগে মই বহুত দেখি গৈছো এইবিলাক আছিল বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমক সম্বোধি বহুকেইটা গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে আগবঢ়ালে জনতা পাৰ্টীৰ 42 লাখ সদস্যৰ উপৰিও ভাৰতীয় জনতা পাৰ্টীক ভাল পোৱা যিহেতু অসমবাসীসকল আছে গতিকে আগন্তুক দিনত যিকোনো নিৰ্বাচনে নহওক কিয় ভাৰতীয় জনতা পাৰ্টীয়ে সফলতা অতিক্ৰম কৰিব আজিলৈ আমি অসমৰ মানুহক অসমবাসী মানুহক অসমীয়াক অৱঞ্চনা কৰা কাম ক্ষতি কৰা কাম আমি আজিলৈ কিন্তু কৰা নাই গতিকে আগন্তুক দিনত যিকোনো নিৰ্বাচনে নহওক কিয় ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলৰ সহযোগত অসমবাসী ৰাইজৰ আশীৰ্বাদৰে আমি আগন্তুক দিনত যিকোনো নিৰ্বাচন সফলতাৰে অতিক্ৰম কৰিব পাৰিম বুলি মই দৃঢ় বিশ্বাসী
নতুন কি ধরনের পরিকল্পনা আছে? আমি ইতিমধ্যে আমার কার্যকর্তাসকলের কারণে আমি বিরামহীন কর্মবর্ষ 2020 চনটো আমি ঘোষণা করেছো, আর কার্যকর্তাসকলের এই বিরামহীন কর্মবর্ষ যেটা সেই কর্মবর্ষ ইতিমধ্যে আমি আগন্তুক 2020 ডিসেম্বরলৈ আমি বিভিন্ন কার্যসূচী ইতিমধ্যে আমি প্রস্তুত করেছো, আর ইতিমধ্যে আমার জানুয়ারি মাহর পৰা আরম্ভ করে পেলায় 2 ফেব্রুয়ারিলৈ সম্পূর্ণ কার্যসূচী আপনাদের অবগত হয়েছে। আমি মহিলাসকলক যাতে আগন্তুক দিনত যাতে অকল দলের ক্ষেত্রতে নহয় বিভিন্ন ক্ষেত্রে যাতে আগুয়ে নিব পাৰো তার কারণে আইডো বোলনি শীর্ষক আমি এক বিশেষ অনুষ্ঠানের ব্যবস্থা করেছো, গোটে বছর জোড়া অনুষ্ঠান হবগে, যুবকসকলক যাতে আগন্তুক দিনত আমি অকল রাজনীতিতে আবদ্ধ না রাখি অন্য বিশেষ বিশেষ দিকটো যাতে আমি আগবাই নিব পাৰো তার কারণে ভারতীয় জনতা পার্টিয়ে ব্যবস্থা করেছে, আর সর্বস্তর সর্বব্যাপী আমি যাতে সংগঠন করব পাৰো। নতুন করে আমি যে ইতিমধ্যে 2,80,000 যে পৃষ্ঠা প্রমুখ নিযুক্তি দিয়া হয়েছে, বাকি যেখানে দিবলগ আছে সেইখানে দিয়ার কারণে আমি ইতিমধ্যে প্রস্তুতি আমি ইতিমধ্যে হাতত লোক আন্দোলন হয়েছে, আমি আমি যে সংগঠনে যে রাজনৈতিক দল গঠন নকর কেউ আমি তো আদরণি জানাইছো, কারণ গণতান্ত্রিক এখন দেশত গণতান্ত্রিকভাবে সকলে রাজনৈতিক দল খোলার সুবিধা আছে যেহেতু, গতি রাজনৈতিক দলে যদি নোখোলক কেউ যেহেতু ডেমোক্রেসি অফ দ্য পিপুল ফর দ্য পিপুল বাই দ্য পিপুল এই কথাখার যেহেতু আমি হারে হিমুজি যেহেতু মানিছো, গতি গণতান্ত্রিক এখন দেশত রাজনৈতিক দল যেমানে সৃষ্টি হয় সিমানে গণতন্ত্রের কারণে শুভ লক্ষণ, গতি যিনি দল খুলিম বলে ভাবিছে তেওঁলোকক আমি আদরণি জানাইছো, আর এইটার কারণে ভারতীয় জনতা পার্টির কোনো ধরনের ক্ষতি নহয় যার কারণে আমি দল খোলার কারণে আমি আদরণি জানাইছো। একাংশ আপনার বিধায়কে এখন দীঘলীয়া বৈঠক বিচরা বলে একটা বাতরি ওলাইছিলেন, তো কিমান দূর প্রচার আছে শেহতীয়া? না না, দীঘলীয়া বৈঠক বলে নয়, যেহেতু আমার বিধায়িনী দলের বৈঠক এখন বিচারিছিলে বিধায়ক সকলে, মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার পত্র দিছে, মোকো এখন পত্র দিছে, আর আগন্তুক দিনত আমি বিধায়ক সকলের বহি পেলা তেওঁলোকৰ সমষ্টিৰ বিভিন্ন ধৰণৰ সমস্যা আছে, গতি সেই সমষ্টিৰ সেই সমস্যাবোৰ যাতে আমি ঠিকঠাক কৰিব পাৰোঁ তাৰ কাৰণে মন্ত্ৰীসকলক লগত লৈ পেলাই আমি বিধায়কসকলৰ এখন সভা এখন আমি অতি শীঘ্ৰে আয়োজন কৰিম। আর এয়া বিজেপির সভাপতি হিসাবে নির্বাচিত হওয়ার রঞ্জিত কুমার দাসর ভাষ্য আছিল, কিন্তু বিশেষভাবে আজি উল্লেখনীয় হল যে মন্ত্রী হিমন্ত বিশ্ব শর্মায় সমুজ্জ্বল কুমার ভট্টাচার্য যেহেতু যিখিনি তেওঁ কথা কৈছিল তাৰে তেওঁ উত্তর হিসাবে দিলে বা যিখিনি প্রত্যাহ্বান আছিল সেই প্রত্যাহ্বানের উত্তর দিলে, আর তার মাজতে তেওঁ রসিকতা রাখি যিখিনি কথা কলে যে তেওঁ সিনিয়র গগৈকো ভয় করা নাছিল এতিয়া জুনিয়র গগৈকো নকরে, অর্থাৎ নরেনজ্যোতি গগৈ প্রসঙ্গ উত্থাপন করলে, লগতে বহুকেইটা গুরুত্বপূর্ণ কথা ইতিমধ্যে তেওঁ সংবাদ মাধ্যমের আগত জানালে।